Hi guys, I'm here with Namphake. Namphake, the chicken, the copper, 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 আমি এতিয়া গৈ আছো নামফাকে আকুনে রাস্তা পুনে পুনে গৈ আছো গাড়ী ড্রাইভার চলাই গৈ আছে মাঝে দুখন দামপালা ৰখি দিছে ওভারটেক কৰিছে লগত সাইডো দিছে লগতে রাস্তাটো কিনে বহুত ধুনীয়া রাস্তা হয় Yes, so Namphake, Buddha main gate. We thought Gia Sapno, Jimanki, or no, the Kaula Sesta Krim. Amita Kotkias, Hokolo Sama, Divata, Gari, Parking Goyles, Ibnesso, Apunga Hill, and Parking Goyu Baribo. Ibnesso, Sidot Pilas, Rasta, Sidot, Tamar Pilas, Apunga Parking Goyu Bare. The Gar of Halka Pak the Quaris. কি কৰ কি আছে ভালৰ নাজন আমি সকলো জানিলো জানি পিনে আপোনাক যিমানখিনি পৰো সকলো দেখাই যাম মই বৰ্তমান আহি এটা সুসু কৰিব লাগিলে সুসু কৰিবলে আহি আছো ইমান ধুনীয়া জায়গা ৰক সুসু কৰিবলে বেছ জায়গা ৰক মই সুসু কৰি হৈ গৈছে তা মই সুসু কৰি হৈ গৈছে এটা হৈ পিনে দুদনা সুসু উলাই গৈ সুসু কৰি আছে সুসু কৰি হৈ গলে এটা যাও আপোনালোকক এটা ধুনীয়া আপোনালোকৰ বৌদ্ধ মন্দিৰ আছে বৌদ্ধ বিহাৰ আছে তাত কি কি আছে আপোনালোকৰ সকলো এমৰ পৰা দেখাবলৈ চেষ্টা কৰিম মন্দিৰটোৰ কাৰণে এবাৰ লাইক কৰি দিয়ক আৰু আপোনালোকে চাই মন্দিৰটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব এটা বলক আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ মন্দিৰটোৰ ওচৰত আছে এখন ধুনীয়া নদী আছে এখন বিগ ৰিভাৰ এখন যাওক এখন হৈছে এখন নামটো নাজানো নদীখনৰ নদীখনে আগত এগেট দেখি হা নদীখনে এখন আগত দেখিছিল যে তারে এখন এখন নদীখন আছে আপোনার লোকৰ গাভৰ দলং আছে যিখন নদী আছে এখন সেম নদী হয় কিন্তু নদীখনৰ নামটো না জানো আমি এতিয়া ঘুরি আছো তে আহি মন্দিৰটোৰ ওচৰ গাঁওখনৰ টার্নিংটোৰ ওচৰ একবাৰ ঘুরি দিলো আ ঘৰ বিলাক কি বহুত ধুনিয়া হয় আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ নাপাইছোঁ হামলোক যায় আছে লেকিন নাপাইছে আহি পাই গৈছে মন্দিৰটো চাওক মন্দিৰটো চাই থাকো ভালো বহুত ধুনীয়াকৈ আপোনালোকৰ মাৰি থৈছে পিকচাৰ মাৰি থৈছে চাওক আপোনালোকে এইটো মন্দিৰ হয় মন্দিৰটোৰ কিনাৰৰ ৱালত যিখিনি মাৰি থৈছে পেইণ্ট বহুত ধুনীয়া পেইণ্ট কৰি ৰাখিছে ভালদৰে সকলোবোৰ দেখুৱাব মানে গাড়ী পাৰ্কিং কৰি ৰাখিছে আমি এতিয়া ক'ত কি আছে চাম ভিতৰত গৈ চামগৈ প্ৰথমতে জোতাযোৰ খুলি লওঁ এতিয়া আমি আহি মন্দিৰ ভিতৰ পালোহি মন্দিৰ ভিতৰ পৰিৱেশটো কি বহুত ধুনীয়া হয় আমাৰ বাইদেউহঁতে ভণ্টিহঁতে চেলফি ব্যস্ত হৈ আছে ইয়াৰ ভিতৰত আপোনালোকৰ বিনা অনুমতিত প্ৰৱেশ নকৰিবলৈ অনুৰোধ জনাইছে পিছ আপোনালোকৰ বিনা অনুমতিত প্ৰৱেশ নকৰিব
এটা যা মন্দিরৰ মেইন মন্দিরৰ ভিতৰলৈ গৈছো ইয়াতে কোনোবা দান বৰঙণি কিবা কৰিলে ইয়াত আপোনালোকে দিব পাৰে আমি এটা মেইন মন্দিরৰ ভিতৰত প্ৰৱেশ কৰি আছো মন্দিরৰ ভিতৰত ৰাস্তাৰ কিনাৰে কিনাৰে বহুত ধুনীয়া ফুল এইবিলাক ধুনীয়াকে ৰাখিছে অমিতা গছ আছে কিমান চাবক লাগিছে চক মন্দিরৰ ভিতৰ পিনৰ পৰা চাব লাগে মেইন গেটখন বাইদেউ ফটো মাৰিছে এয়া হৈছে আমাৰ বাইদেউক মৰা কেমেৰামেন কথা পাতি পাতি মাৰি আছে এতিয়া মন্দিরৰ ভিতৰৰ পৰা ওলাই আহিলো চিপ্স পেকেটে লৈ এইখিনি আপোনাৰ চিপ্স লৈ আহিছোঁ এতিয়া যাম যদি ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব